অল ওয়েলকাম আসসালামু আলাইকুম আজি ভাবিলো অসমীয়াতে মই ব্লগটো স্টার্ট করো যেহেতু মই অসমত আহিছো লাস্ট ব্লগটো আপোনালোকে চোৱা নাই যদি চাবগৈ মই কাটাৰৰ পৰা অহঘৰলৈ আহিলো এবাৰ ডাইৰেক্ট নগাঁৱলৈ মোৰ ঘৰলৈ তাৰপিছত মই ইয়াতে একাপ এগ্লাছ গৰম পানীৰে মোৰ দিনটো স্টার্ট কৰিব ট্ৰাই কৰি আছো আৰু ইয়াতে মোৰ ব্ৰেকফাষ্ট আছিলে আৰু ব্ৰেকফাষ্টত আছিলে বহুত আলু দম ৰুটি টেকেলিৰ পিঠা বৰা চাউলৰ লাড়ু পেটিছ বহুত কিবা কিবি আৰু এইবিলাক খাই মেলি মোৰ আৰু এইটো নেক্সট ডে হয় যোনদিনাখন আহিছোঁ সেইদিনাখন মই ব্লগ কণ্টিনিউ কৰিব পৰা নাছিলোঁ এইটো নেক্সট ডে হয় তাৰপিছত সেইদিনাখনে ইভিনিং আমি ওলাই গ'লোঁ অলপ মোৰ ভণ্টিহঁতে ক'লে ইয়াতে ভাল চাহ পোৱা যায় আমাৰ ঘৰৰ পিছফালে কেফেটেৰিয়া এখন আছে তাতে আমি গ'লোঁ আৰু সঁচাই বহুত টেষ্টি চাহ আছিলে চাহকাপ মোৰ বহুত ভাল লাগিলে লগতে আমি ম'ম' খালোঁ ফ্ৰাইড ম'ম' আৰু ষ্টীম ম'ম' আৰু ফ্ৰেঞ্চ ফ্ৰাইজ আৰু পপকৰ্ণ চিকেন এইবিলাক খাই মেলি আৰু টাইম স্পেণ্ড কৰিলোঁ অলপমান বহুত টাইমৰ পিছত এনেকৈ ঘৰলৈ আহিলোঁ যিহেতু মাহঁতৰ লগত আৰু কেফেটেৰিয়াখনো ইমান মৰম লগা ভাবিলোঁ অলপমান আপোনালোকক দেখায়ো দিওঁ আৰু মানুহো আছিলে সেইফালে ইমান বেছিকৈ দেখাবলৈ ভাল নালাগিলে তো আমি ইয়াতে অলপ খাই মেলি টাইম স্পেণ্ড কৰিলোঁ এনেকৈ অহাৰ মোৰ কমেই হয় ঘৰলৈ আৰু আহিলোঁ যেতিয়া ভাবিলোঁ অলপমান ব্লগো কৰোঁ যিহেতু এজ এ মেমৰি থাকি যায় ন ব্লগবিলাক মোৰ আৰু আপোনালোকে যদি মোৰ লাষ্ট ব্লগটো চোৱা নাই গৈ পেলাই চাব আৰু বহুত ব্লগ আছে মোৰ ঘৰৰ বা কাটাৰৰ আপোনালোকে যদি নতুন হয় মোৰ কোনোবা ছাবস্ক্রাইবার ইয়াত তো প্লিজ গৈ পেলাই এবাৰ চেক আউট কৰিব আই হোপ আপোনালোকৰ ভাল লাগিব আৰু ৰাতি আহি পেলাই মই ভাবিলোঁ আজি ডিনাৰটো ময়ে বনাওঁ ইয়াতে আছিলে লোকেল চিকেন আৰু লোকেল চিকেনখিনি মই একদম কম মছলাৰে বনাইছিলোঁ কাৰণ মাহঁতে ইমান মছলা নাখায় আৰু গৰমো বহুত বেছি আছিলে তো সেইকাৰণে মই একদম কম চিকেনেৰে মছলাৰে বনাইছিলোঁ চিকেনখিনি আৰু টেষ্টিয়ে লাগিছিলে ইয়াতে মই আদা নহৰু পেষ্ট দিছিলোঁ জিৰা জালুকৰ পেষ্টো দিছিলোঁ অলপ আৰু পিঁয়াজ দিছিলোঁ অইল দিছিলোঁ লগতে তেজপাতটো দিছিলোঁ আৰু এইখিনি দি পেলাই মই ভালকৈ ভুনিছিলোঁ খুব ভালকৈ ভুনি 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 লাষ্টতহে মই মছলাখিনি দিছিলোঁ যিহেতু চাই থাকক আপোনালোকক মই দেখাই আছোঁ কাৰণে কৰি আছোঁ ব্লগটো লাষ্টলৈকে চাব আই হোপ আপোনালোকৰ ভাল লাগিব অলপ গৰম মছলা দিলোঁ এতিয়া অলপ ধনিয়া দিছোঁ হালধি দিম অলপমান কাশ্মীৰী লাল মিৰ্চ দিম অলপমান জিৰা মছলা দিছোঁ অলপ বস্তুখিনি ধুনীয়া তেল ওলাই নাযায় এটা তেল ওলাই ওলাইছে অলপ অলপ তো এতিয়ালৈকে ভাতখিনি ধুই তাৰপিছত অলপ পানী দিম পানী দিছোঁ এইখিনি মই ঢাকি থ'ম যেতিয়ালৈকে পানীখিনি শুকাই নাযায় এয়া মোৰ চিকেনখিনি হৈ গ'ল মই অলপমান গ্ৰেভি কৰিছোঁ নহ'লে ড্ৰাই কৰিলেতো আৰু বেছি টেষ্টি লাগে মাহঁতক কৈছিলে অলপ গ্ৰেভি লাগে সিহঁতক তো সেইকাৰণে মই অলপ গ্ৰেভি ৰাখিলোঁ এইখিনি গৰম ভাতেৰে খাই খুব বেছি মজা লাগিব দেখাত ইমান এনেকুৱা নহ'ব পাৰে কাৰণ মই জলকীয়া গুড়াটো একেবাৰে কমাই দিছোঁ আৰু খাবলৈ এনেই টেষ্টিয়ে হৈছিলে সেইখিনি আমি ভাতেৰে খাম ভাতৰ লগতে আজি আকৌ মোৰ ভণ্টিও কিবাকিবি বহুত বনাইছিলে সেইখিনিও অলপমান আপোনালোকক শ্বেয়াৰ কৰিছোঁ ইয়াতে পাস্তা আছিলে পিজ্জা আছিলে আৰু গোলাপ জামুন মোৰ খুৰীয়ে বনাইছিলে লগতে মহিটোও আছিলে আৰু আইচক্ৰীমো বনাইছিলে মোৰ ভণ্টিয়ে তাৰপিছত লগতে আৰু এইটো ব্ৰাউনি টাইপো বনাইছিলে এটা বহুত বেছি টেষ্টি হৈছিলে তো এইবিলাকো আমি খাইছিলোঁ মইতো ভাত মানে সেই কমেই খালোঁ এয়াই খোৱা হ'ল আমাৰ ভালকৈ তো এইবিলাক খালোঁ খাই মেলি আৰু মোৰ ডিনাৰ কমপ্লিট হৈ গৈছিলে ঘৰত অহাৰ পিছত অলপ স্পেচিয়েল ট্ৰিটমেণ্ট পালোঁ আৰু যিহেতু তো আপোনালোকৰ লগতো সেইখিনি শ্বেয়াৰ কৰিলোঁ আই হোপ আপোনালোকৰ ভাল লাগিছে যাতে আৰু যদি ভাল লাগিছে মোৰ ব্লগটো লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব থ্যাংক ইউ সো মাছ ফর ওয়াচিং।